ভাৰি বিপুল অহাৰি এবাৰ ৰাইজে সিদ্ধান্ত লৈছে যে যিটো ৰাজনৈতিক দলৰ শাসনত সমগ্ৰ অসমৰ মানুহ অশান্তিত আছে, দেশৰ সংবিধান গণতন্ত্ৰ ন্যায়পালিকাৰ প্ৰতি আক্ৰমণ কৰিছে, সাম্প্ৰদায়িকতা সৃষ্টি কৰিছে, সেই দলটোক উৎখাত কৰিব। আৰু যিগৰাকী প্ৰাৰ্থী ইয়াত তেওঁলোকে প্ৰক্ষেপ কৰিছে, সেই প্ৰাৰ্থীগৰাকী জাতিটোক আটাইতকৈ অন্যায় কৰা মানুহবোৰৰ ভিতৰত অন্যতম, অতি গুৰু আটাইতকৈ বেছি অন্যায় কৰিছে, কা জাপি দিয়া, শ্বহীদক হত্যা কৰা আৰু সকলো প্ৰতিশ্ৰুতি ভংগ কৰা। গতিকে এইবাৰ ৰাইজে এক সঠিক, শক্তিশালী আৰু শুদ্ধ সিদ্ধান্ত গ্ৰহণ কৰিবৰ কাৰণে সকলোৱে আগ্ৰহে বাট চাই আছে। নহয়, তেওঁৰ প্ৰতি মই দুখ প্ৰকাশ কৰিছোঁ যে তেওঁক ইমান কাম কৰাৰ পিছতো তেওঁক দলে টিকেট নিদিলে। গতিকে তেওঁ স্বীকৃতি দিব লাগিছিলে, এতিয়া তেওঁ দলতে এলাগি হ'ল আৰু সৰ্বানন্দ সোণোৱালৰ আগত তেওঁ এলাগি হ'ল, দলীয় কৰ্মকৰ্তাৰ আগত এলাগি হ'ল। গতিকে মই বেলেগ একো নকওঁ, তেওঁৰ প্ৰতি মই দুখ প্ৰকাশ কৰিছোঁ, কৈছোঁ যে তেওঁক আচলতে এইটো অন্যায় কৰিব নালাগিছিল। বিজেপিৰ কেন্দ্ৰীয় নেতাসকলে, তেওঁলোকৰ নেতা কৰ্মকৰ্তাসকলে এগৰাকী চাহ জনগোষ্ঠীয় প্ৰতিনিধিক এনেকৈ অন্যায় কৰি আঁতৰাই দিব নালাগিছিল, এইটো মই প্ৰচণ্ড দুখ প্ৰকাশ কৰিছোঁ আৰু তেওঁৰ প্ৰতি মই সহমৰ্মিতা আগবঢ়াইছোঁ যে সোণোৱালে তেওঁৰ পৰা এনেকৈ টিকেটটো কাঢ়ি ল'লে। ভাষণত আপোনালোকে ভালকৈ চাব, নিজে মুখ্যমন্ত্ৰী আছিলে, নিজে কেন্দ্ৰীয় মন্ত্ৰী আগতে আছিলে, এতিয়াও আছে, কিন্তু তেওঁ নিজে মুখ্যমন্ত্ৰী বা কেন্দ্ৰীয় মন্ত্ৰী হৈ থাকোঁতে তেওঁ কি কি কৰিলে ডিব্ৰুগড় লোকসভাক লৈ একো ক'ব নোৱাৰে, কেৱল মাত্ৰ মোদীৰ প্ৰশস্তি আৰু মোদীয়ে কৰা কাম কাজ। গতিকে সৰ্বানন্দ মোদী বুলি বহুত কোৱা আৰম্ভ কৰিছে, মোদীৰ চৰকাৰৰ কাম কাজ কৰি থকাৰ কোনো, তেওঁ আচলতে ডিব্ৰুগড় লোকসভাৰ প্ৰতিনিধি হ'বলৈ ওলাইছে। লোকসভাৰ মৌলিক বিষয়বোৰ যিবোৰ আছে, মূল বিষয় ডিব্ৰুগড় লোকসভাত চুই যোৱা বানগৰা খহনীয়া, ডিব্ৰুগড় লোকসভা কেন্দ্ৰিক ছটা জনগোষ্ঠীৰ জনজাতিকৰণ, ডিব্ৰুগড় লোকসভাত থকা জনজাতিসকলৰ ছিক্স ছিডিউলৰ তেওঁলোকৰ অধিকাৰ, ডিব্ৰুগড় লোকসভাৰ অন্তৰ্গত যিটো নামৰূপ সাৰ কাৰখানা চতুৰ্থ গোট স্থাপন কৰা, চাহ জনগোষ্ঠীয় মানুহৰ তেওঁলোকৰ অধিকাৰ বা তেওঁলোকৰ দিন মজুৰি বহুৱা 351 টকা দিম বুলি কৈছিলে নিদিলে, বা মাটিৰ পট্টা দিয়াৰ কথা আছিলে, এইবোৰ যিবোৰ নকৰিলে, এই কথা বতৰাবোৰ তেওঁ এটাও কৰাৰ যিটো খতিয়ান সেইটো দাঙি ধৰিব নোৱাৰে। আৰু কেৱল মাত্ৰ তেওঁ সেইকাৰণে মোদীৰ প্ৰশস্তিতে তেওঁৰ গোটেই নিৰ্বাচনী গোটেই প্ৰচাৰটো শেষ। বিজেপিৰ 55 জন লোকক হত্যা কৰি হত্যা কৰা কংগ্ৰেছৰ বুকুচাত উঠি উদাত্ত জাতীয়তাবাদে নিৰ্বাচন খেলিছে বুলি চাওক, আমি তেওঁলোকৰ নিচিনা মানসিকতাৰ নহয় যে কোনোবা কাৰোবাৰ বুকুচাত উঠিব, আমি একেলগে আছোঁ, ভোট বিভাজন নিয়ন্ত্ৰণ কৰিবৰ কাৰণে, আমি বাধা দিবৰ কাৰণে আমি একেলগে যুঁজিছোঁ। আৰু আমি ৰাজহুৱাকৈ ক'বলৈ ভয় নকৰোঁ যে কংগ্ৰেছৰ আদৰ্শ আৰু বাওঁপন্থীৰ আদৰ্শৰ লগত আমাৰ আদৰ্শৰ মিল নাই, কিন্তু সময়ৰ আহ্বান, দেশৰ গণতন্ত্ৰ সংবিধান বচাব লাগে আৰু ভোট বিভাজন ৰোধ কৰিব লাগে, সেইকাৰণে আমি একেলগে যুঁজ দিছোঁ। আৰু তেওঁলোকে পাহৰিছে যে অসম আন্দোলনৰ প্ৰথমগৰাকী শ্বহীদক তেওঁলোকৰ আগৰ চৰকাৰ জনতা দল চৰকাৰ থাকোঁতে হত্যা কৰিছে, খগেশ্বৰ তালুকদাৰ, আৰু 79 চনটোত গোটেই তেওঁলোকৰ চৰকাৰে আছিল, বিজেপিৰ আগৰ চৰকাৰ, জনতা দলৰ চৰকাৰ, তেওঁলোকে 79ত সৰবাস যিসকল শ্বহীদ হৈছে তেওঁলোকে হত্যা কৰিছে। ফেক্টৰটো অসমৰ ৰাইজ, মইতো এনেও ফেক্টৰ নহয়, ডিব্ৰুগড় লোকসভা সমষ্টিৰ ৰাইজ ফেক্টৰ, তেওঁলোকে সিদ্ধান্ত ল'ব কোন কাক ওপৰলৈ নিব আৰু কাক, যিসকলে জাতিক অন্যায় কৰিছে তেওঁলোকক চোঁচৰাই আনিব, এই কথা ৰাইজে সিদ্ধান্ত ল'ব। নিজে মুখ্যমন্ত্ৰী আছিলে, নিজে কেন্দ্ৰীয় মন্ত্ৰী আগতে আছিলে, এতিয়াও আছে, কিন্তু তেওঁ নিজে মুখ্যমন্ত্ৰী বা কেন্দ্ৰীয় মন্ত্ৰী হৈ থাকোঁতে তেওঁ কি কি কৰিলে ডিব্ৰুগড় লোকসভাক লৈ একো ক'ব নোৱাৰে, কেৱল মাত্ৰ মোদীৰ প্ৰশস্তি আৰু মোদীয়ে কৰা কাম কাজ। গতিকে সৰ্বানন্দ মোদী বুলি বহুত কোৱা আৰম্ভ কৰিছে, মোদীৰ চৰকাৰৰ কাম কাজ কৰি থকাৰ কোনো, তেওঁ আচলতে ডিব্ৰুগড় লোকসভাৰ প্ৰতিনিধি হ'বলৈ ওলাইছে, লোকসভাৰ মৌলিক বিষয়বোৰ যিবোৰ আছে, মূল বিষয় ডিব্ৰুগড় লোকসভাত চুই যোৱা বানগৰা খহনীয়া, ডিব্ৰুগড় লোকসভা কেন্দ্ৰিক ছটা জনগোষ্ঠীৰ জনজাতিকৰণ, ডিব্ৰুগড় লোকসভাত থকা জনজাতিসকলৰ ছিক্স ছিডিউলৰ তেওঁলোকৰ অধিকাৰ, ডিব্ৰুগড় লোকসভাৰ অন্তৰ্গত যিটো নামৰূপ সাৰ কাৰখানা চতুৰ্থ গোট স্থাপন কৰা, চাহ জনগোষ্ঠীয় মানুহৰ তেওঁলোকৰ অধিকাৰ বা তেওঁলোকৰ দিন মজুৰি বহুৱা 351 টকা দিম বুলি কৈছিলে নিদিলে, বা মাটিৰ পট্টা দিয়াৰ কথা আছিলে, এইবোৰ যিবোৰ নকৰিলে, এই কথা বতৰাবোৰ তেওঁ এটাও কৰাৰ যিটো খতিয়ান সেইটো দাঙি ধৰিব নোৱাৰে। আৰু কেৱল মাত্ৰ তেওঁ সেইকাৰণে মোদীৰ প্ৰশস্তিতে তেওঁৰ গোটেই নিৰ্বাচনী গোটেই প্ৰচাৰটো শেষ চক। আমি তেওঁলোকৰ নিচিনা মানসিকতাৰ নহয় যে কোনোবা কাৰোবাৰ বুকুচাত উঠিব, আমি একেলগে আছোঁ, ভোট বিভাজন নিয়ন্ত্ৰণ কৰিবৰ কাৰণে, আমি বাধা দিবৰ কাৰণে আমি একেলগে যুঁজিছোঁ। আৰু আমি ৰাজহুৱাকৈ ক'বলৈ ভয় নকৰোঁ যে কংগ্ৰেছৰ আদৰ্শ আৰু বাওঁপন্থীৰ আদৰ্শৰ লগত আমাৰ আদৰ্শৰ মিল নাই, কিন্তু সময়ৰ আহ্বান, দেশৰ গণতন্ত্ৰ সংবিধান বচাব লাগে আৰু ভোট বিভাজন ৰোধ কৰিব লাগে, সেইকাৰণে আমি একেলগে যুঁজ দিছোঁ। আৰু তেওঁলোকে পাহৰিছে যে অসম আন্দোলনৰ প্ৰথমগৰাকী শ্বহীদক তেওঁলোকৰ আগৰ চৰকাৰ জনতা দল চৰকাৰ থাকোঁতে হত্যা কৰিছে, খগেশ্বৰ তালুকদাৰ,
আর 79 সন গোটেই সরকারে আছে, বিজেপির আগর সরকার, জনতা দলের সরকার। 79 সরবা যখন শহীদ হয়েছে হত্যা করেছে। এবার রাইজে সিদ্ধান্ত লৈছে যে যুক্ত রাজনৈতিক দলের শাসনত সমগ্র মানুষ অশান্তিত আছে, দেশের সংবিধান, গণতন্ত্র, ন্যায়পালিকার প্রতি আক্রমণ করেছে, সাম্প্রদায়িকতা সৃষ্টি করেছে, সেই দলটুক উৎখাত করব। আর যা প্রার্থী ইয়াদ প্রক্ষেপ করেছে, সেই প্রার্থীগুলি জাতিটুক আটাইতক অন্যায় করা মানুষবর ভিতর অন্যতম, অতি আটাইতক বেশি অন্যায় করেছে, কা জাপি দিয়া, শহীদক হত্যা করা আর সকল প্রতিশ্রুতি ভঙ্গ করা। গতি এইবার রাইজে এক সঠিক, শক্তিশালী আর শুদ্ধ সিদ্ধান্ত গ্রহণ করবর কারণে সকলে আগ্রহে বাট চাই আছে। এইবার এই যুঁজখনের কারণে এই এই কার্যালয়টো যখন অন্যায়ের বিরুদ্ধে ন্যায় প্রতিষ্ঠার যুঁজ, যী ব্যক্তিয়ে জাতিটক আটাইতক বেশি অন্যায় করলে, যাজনৈতিক দলে জাতিটোর আটাইতক বেশি ক্ষতি করেছে, যাজনৈতিক দলের শাসনত দেশের গণতন্ত্র, সংবিধান, ন্যায়পালিকা, স্বতন্ত্র সাংবিধানিক অনুষ্ঠানসমূহ সংকটত পড়েছে, যলের শাসনত দেশের সাম্প্রদায়িকতা, মানুষের মাজত বিভাজন আর ঘৃণা রাজনীতিয়ে মানুষের মাজত বিভাজন আর সংকীর্ণতা সৃষ্টি করেছে, সেই দলটুক উপরাবর কারণে, সেই যুঁজখন জয়লাভ করবর কারণে, সেই যুঁজের কারণে এই কার্যালয় একটা অতি গুরুত্বপূর্ণ আর শক্তিশালী চাউনি হিসাবে পরিগণিত হব। তার কারণে মানে সকলকে শ্রদ্ধা শুভেচ্ছা জানাই মানে মূল বক্তব্য সামরণি মারছো। আর এই কার্যালয় শুভ দূষণ হল বলে মানে ঘোষণা করছো। ধন্যবাদ, জয় আসাম। আমি এটা আমার এই কার্যালয় মুক্তি আমি অকমান মরণ জানাব খুঁজি। ইতিমধ্যে আমি যিজন ব্যক্তিক লো আজি আমি বন্দী ফুকন বাইদেউ জনতা পার্টি রামচালি পঞ্চায়েতের কর্মকর্তা আর সুকর্মী, Thank you.